আজি আমাৰ মাজত আছে সুৰভি দৈমাৰী মেম, লগত আছে তেখেতৰ পৰিয়াল। প্ৰথমতে আপোনালোকক নমস্কাৰ জনাইছোঁ। আজি কি গাড়ী লৈ আছে? ব্ৰেজা। তো নতুন গাড়ীখনৰ মোৰ ফালৰ পৰা লগতে বিমলৰ গোটেই পৰিয়ালটোৰ ফালৰ পৰা বহুত বহুত শুভেচ্ছা জনাইছোঁ আপোনাক। থেংক ইউ মেম। ধন্যবাদ। আৰু আমাৰ পৰিয়ালৰ লগতে স্বাগতমো জনাইছোঁ। আজি অকণমান জানিব বিচাৰিছিলোঁ আপোনালোকে ক'ৰ পৰা আহিছে? আমি তামোলপুৰৰ পৰা আহিছোঁ। তামোলপুৰ। অ'কে। গাড়ীখন যে আজি ল'ব আহিলে, কেনেকৈ প্লেনিং কৰিলে? মানে কেতিয়াৰ পৰা প্লেনিং কৰি আছিলে যে এখন গাড়ী লাগে? তাৰমানে আমাৰ যাতায়াতবিলাক বিৰাট অসুবিধা হয়, ক'ৰবাত গ'লে তাৰমানে ফেমিলি যাব নোৱাৰে আৰু সেইকাৰণে তাৰমানে অলপ সিমানো আগৰ পৰাও নহয়, অলপ একমাহমান আগৰ পৰাই তাৰমানে ভাবিছোঁ আৰু নহয় গাড়ী এখন ল'ব লাগিলে। তাৰপিছত ল'ব লাগিলে আমি আলোচনা কৰিলোঁ আৰু কেনেধৰণৰ গাড়ী ল'ম তাৰমানে। তাৰপিছত বিমলৰ কিবা দেখা পালোঁ আৰু চালোঁ আৰু চাইনে ব্ৰেজাখন অলপ ভাল লাগিল। এই ফেমিলি যাব পাৰে, দূৰতো যাব পাৰে, মানে সুবিধাজনক গাড়ীখন, সেইকাৰণে তাৰমানে ব্ৰেজাকে আমি ভাবিলোঁ। এতিয়া আজি গাড়ীখন যে ডেলিভাৰী ল'লে, বিশেষকৈ আমাৰ এখেতৰ কামখিনি কেনেকুৱা হৈছে? বহুত ভাল লাগিছে। বহুত ভাল লাগিছে। ভাল লাগিলে গম পায়। ধৰি লওক মাৰ্কেটত বহুত গাড়ী আছে, আপুনি নিজেও গম পায় হয়নে? বহুতকেইটা কোম্পানী আহি গৈছে। ব্ৰেজাখনে কিয় ল'লে? তাৰমানে ব্ৰেজাখন সেইকাৰণে আমাৰ বহুত সুবিধাজনক পাইছোঁ আৰু গাড়ীখন তাৰমানে আমাৰ ভাগিনো যিহেতু লৈছে, এই তাৰমানে ভাগিনৰ গাড়ীত তাৰমানে যায় আমি তাৰমানে ব্ৰেজাৰ বাহিৰে বেলেগ গাড়ী তাৰমানে আমি চুইছে নহ'ল তাৰমানে। সেইকাৰণে এইখনকে আৰু পচন্দ কৰি ল'লোঁ আৰু। ওখ আছে, দূৰতো যাব পাৰে। ভাল লাগিলে গম পায়। এতিয়া আজি যেনেকৈ ধৰি লওক আপুনি আমাক এটা ফিডবেক দিলে যে ভাল লাগিলে, মই বিচাৰিছোঁ আগলৈ এইটো ফিডবেকে পাওঁ যাতে। আৰু আজি যেনেকৈ ৰেচপঞ্চ হৈছে আগলৈ এইটো ৰেচপঞ্চে পাব। কিবা থাকিলে গ্ৰুপ এটাটো খোলা হৈছে, গ্ৰুপটোতো পাব। ঠিক আছে, এইখিনি টাইম দিয়াৰ কাৰণে অশেষ ধন্যবাদ।